বিগত কিছু সময়ৰ বহিৰাজ্যৰ পৰা চুৰি কৰি অনা গাড়ী নিৰাপদ কৰিডৰ হৈ পৰিছিল কাৰ্বি আংলং। কিন্তু সাম্প্ৰতিক সময়ত কাৰ্বি আংলং আৰক্ষীৰ নিষিদ্ধ তালাচীৰ প্ৰকোপত বহিৰাজ্যৰ পৰা বিভিন্ন অন্য ৰাজ্য নিৰাপদে পাৰ হৈ অহাৰ পিছতেই ধৰা পৰে কাৰ্বি আংলং জিলাৰ বিভিন্ন থানাৰ তালাচী চকীত, যাৰ ফলত বিগত এমাহত উদ্ধাৰ 12খনকৈ বিলাসী বাহন। উল্লেখযোগ্য যে বিগত সপ্তাহত মণিপুৰৰ এগৰাকী যুটীয়া সচিবৰ স্বাক্ষৰ জাল কৰি কভিড-19ৰ কামত ব্যৱহাৰ হৈ থকাৰ বাহন বুলি দেখুৱাই অভিনৱ পন্থা অৱলম্বন কৰি চুৰি কৰি অনা দুখন বিলাসী বাহন মাঞ্জা আৰক্ষী তালাচীত দুজনকৈ চোৰসহ জালত পৰিছিল। আৰক্ষীয়ে এই সন্দৰ্ভত তদন্ত কৰি পোৱা তথ্য আৰু অন্য এক গোপন তথ্যৰ পম খেদি কালি ধনশিৰি থানাৰ আৰক্ষীয়ে এখন স্কৰ্পিঅ' আৰু এখন বলেৰো গাড়ী জালত পেলাবলৈ সক্ষম হয়। আটকাধীন চোৰ দুজনৰ তথ্যৰ ভিত্তিত ধনশিৰি থানাত ভাৰপ্ৰাপ্ত বিষয়া ৰাজু ছেত্ৰী আৰু মাঞ্জা থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া জিতুমণি ডেকাৰ নেতৃত্বত নিশাই চলোৱা অভিযানত মৰিগাঁৱৰ ধৰমতুলৰ থানাৰ আৰক্ষীৰ সহযোগত ধৰমতুল থানাৰ সমীপতে এখন মণিপুৰী ধাবাত আহাৰ গ্ৰহণ কৰি থকাৰ অৱস্থাত গাড়ী চুৰি চক্ৰৰ দুজন গাড়ী চোৰ সহিতে এখন চুৰি ক্ৰেতা আৰু এখন চুৰি বেলেনো গাড়ী জব্দ কৰিবলৈ সক্ষম হয়। গাড়ী চুৰি চক্ৰৰ বিৰুদ্ধে কালি চলোৱা উক্ত অভিযানত মুঠতে 4খনকৈ চুৰি বিলাসী বাহন আৰক্ষীয়ে উদ্ধাৰ কৰিবলৈ সক্ষম হয়। ধৃত গাড়ী চোৰকেইটা ক্ৰমে মণিপুৰ ইম্ফল জিলাৰ ইগংগ সিং, ৱাই ৰোহন সিং ওৰফে অৰ্জুন, ৰজিকান্ত সিং আৰু থোপাল জিলাৰ ৱাইখন তম্বা সিং বুলি চিনাক্ত কৰা হৈছে। এই কি কয় আপোনাৰ কাৰ্বি আংলঙৰ মাজেদি আৰু ডিমাপুৰ হয় মণিপুৰ যোৱা এনেকৈ কিবা খবৰ পাইছিলোঁ। পুৱাত তেতিয়া আমি নাকা চেকিং দিলোঁ, নাকা চেকিং আপোনাৰ ধনশ্ৰীত দিয়া হ'ল। দিওঁতে আমি দুটা গাড়ী ৰিকভাৰ কৰিলোঁ, লগতে ড্ৰাইভাৰসকলকো ৰিকভাৰ কৰিলোঁ। কৰোঁতে সোধ পোছ কৰোঁতে তেতিয়া ষ্টলেন গাড়ী ওলাইছে। তাৰপিছত সেইটো তেওঁলোকৰ লগত এনালিচিছ কৰি ফাৰ্ডাৰ ইনভেষ্টিগেশ্যনত আমি গম পালোঁ যে মানে আৰু দুটা গাড়ী এনেকৈ ক্ৰেটা এটা আৰু বালেনো আছে, যিটো ধৰমতোলা নেলি ছাইডত মানে মুভমেণ্ট কৰি আছে। তেতিয়া আমি তাৰ পুলিচৰো সহায় লৈ তাৰপিছত আমি তাত উদ্ধাৰ কৰিলোঁ। কেইখন গাড়ী ধৰিলে আপোনালোকে? অল টোটেল আমাৰ 4খন আছে। এইটো মানুহ কেইজন ধৰিছে? মানুহ হৈ গ'ল আপোনাৰ 4জন। গাড়ীকেইখন সেয়াতে কোৱা মতে মানে গাড়ীখিনি মণিপুৰলৈ চাপ্লাই কৰে আৰু। তেওঁলোক আনে দিল্লী। এই গাড়ী যিবোৰ নাম্বাৰ প্লেট লাগি আছে সেইবোৰ গাড়ীৰে নাম্বাৰ প্লেট নে? নাই নাই, গাড়ীৰ নাম্বাৰ প্লেট নহয়, চুৰে আৰু কেতিয়াবা অৰিজিনেল নাম্বাৰ প্লেট লৈ ঘূৰিব। দীপুৰ প্ৰাসাম সিংহৰ ৰিপৰ্ট, অসম টুডে।